ছাবস্ক্ৰাইব কৰিব আপিলাৰ ইউটিউব চেনেলটোক আৰু লগত থকা বেলাইকনটো ক্লিক কৰি অল কৰি দিব আৰু ভিডিঅটো লাইক কৰি দিব নমস্কাৰ মই আপিলল ৰহমাৰলৈ স্বাগতম জনাইছো এই ইউটিউব চেনেলত আজি আমি পঢ়িম ক্লাছ এইটৰ অসমীয়া পাঠ্যপুথিৰ যিটো চেপ্তাৰ চেভেন আছে পাৰ্ট ছেভেন বস্তু বিজ্ঞান অধ্যয়ন ছ' এইটো আমি যি পাঠভিত্তিক ক্ৰিয়া আছে পাঠ ভিত্তিক ক্ৰিয়াৰ প্ৰশ্ন কেইটা সমাধান কৰিম চ' তোমালোকক তোমালোকৰ পেজ নম্বৰ দি আছে ছিক্সটি ফ'ৰত আছে কুৱেশ্যন কেইটা তোমালোকৰ পাঠভিত্তিক ক্ৰিয়া ছিক্সটি ফ'ৰত যে প্ৰথমত আমাক কি দিছে যে ক নম্বৰ পাঠভিত্তিক ক্ৰিয়া ক্ৰিয়াকলাপ এক নম্বৰবিলাক দিছে যে উত্তৰ দিয়া চ' আমি ক নম্বৰৰ পৰা গোটেইখিনি সমাধান কৰিম চ' তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা চ' বলা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ক্ৰিয়াকলাপৰ এক নম্বৰ প্ৰশ্নবিলাক দিছে যে উত্তৰ দিয়া ক নম্বৰ প্ৰশ্ন দিছে যে বিজ্ঞান শাস্ত্ৰ কিহৰ ভঁৰাল চ' আমি ইয়াৰ উত্তৰ লিখিম যে বিজ্ঞান শাস্ত্ৰ জ্ঞানৰ ভঁৰাল তাৰপিছত একৰ খ নম্বৰ প্ৰশ্নটো দিছে যে বিজ্ঞানৰ বলত মানুহে কেনেধৰণৰ কাম কৰিবলৈ ধৰিছে স্বামী উত্তৰ লিখিম যে বিজ্ঞানৰ বলত মানুহে নানা ধৰণৰ কাম কৰিবলৈ ধৰিছে ৰেল জাহাজ টেলিগ্ৰাফ ফনোগ্ৰাফ টেলিফোন গ্ৰামফোন অণুবীক্ষণ দূৰবীক্ষণ বৰ্তমানলৈকে আৱিষ্কাৰ হোৱা বিমান নানাবিধ ঔষধ আৰু নানা ৰকমৰ চিকিৎসাৰ প্ৰণালীসমূহ বিজ্ঞান চৰ্চাৰ সফ বিজ্ঞান চৰ্চাৰ ফলতে সম্ভৱপৰ হৈছে তাৰপিছত ঘ নম্বৰ প্ৰশ্নটো দিছে আমাক যে উদগতিৰ পথ কিহে বাধা দিয়ে স্বামী উত্তৰ লিখিম যে উদগতিৰ পথ কোন সংস্কাৰে বাধা দিয়ে তাৰপিছত ঘ নম্বৰ প্ৰশ্নটো আমাক দিছে যে বিজ্ঞান চৰ্চা কৰিলে মানুহে কি ভেদ কৰিব পাৰে স্বামী উত্তৰ লিখিম যে বিজ্ঞান চৰ্চা কৰিলে মানুহে প্ৰকৃতিৰ তত্ত্ব ভেদ কৰিব পাৰে আমাৰ মুখত বিভিন্ন ধৰণৰ ঘটা ঘটনা ঘটে যেনে ঢোলত কপ মাৰিলে শব্দ উঠে হাবিত চিঞৰিলে প্ৰতি ধৰণী হয় ইত্যাদি এনেধৰণৰ ঘটনা আমি দিনে নিশাই দেখি আহিছোঁ কিন্তু বৈজ্ঞানিক দৃষ্টিৰে ইয়াক ইয়াক চৰ্চা কৰিলে আমি এনেবোৰ পৰিঘটনাৰ কাৰণ জানিবলৈ সক্ষম হওঁ তাৰপিছত ঊনম্বৰ প্ৰশ্নটো দিছে আমাক যে ধনগুলৈক কিহৰ মায়া বুলি মানুহে বিশ্বাস কৰে চ' আমি উত্তৰ লিখিছোঁ যে ধনগুলৈক প্ৰেটৰ মায়া বুলি মানুহে বিশ্বাস কৰে তাৰপিছত ছ নম্বৰ প্ৰশ্ন ছ নম্বৰ যে হাতীয়ে গা লৰালে কি বুলি ভাবে স্বামী উত্তৰ লিখিম যে হাতীয়ে গা লৰালে ভূমিকম্প হয় বুলি ভাবে ছ নম্বৰ প্ৰশ্নটো দিছে যে বিজ্ঞান শিক্ষাৰ পৰা কি জনা যায় স্বামী উত্তৰ লিখিম যে বিজ্ঞান শিক্ষাৰ পৰা বস্তুৰ মূল তত্ত্ব জনা যায় ইয়াৰ ফলত সেই বস্তুৰ প্ৰতি মানুহৰ মনত কোনো মিছা সংস্কাৰ জন্ম হ'ব নোৱাৰে তাৰপিছত আমাক দুই নম্বৰৰ প্ৰশ্নবিলাক দিছে দুই নম্বৰ প্ৰশ্নটো দিছে যে ধনগুলৈৰ কেনেকৈ উৎপত্তি হয় চমুকৈ লিখা স্বামী উত্তৰ লিখিম যে ধনগুলৈ হৈছে এবিধ ভাৱ বা বাষ্প সাধাৰণতে জাবৰ জন্তুৰ মল মূত্ৰ আদি পচা বস্তু থকা জেকা ঠাইৰ পৰা এই বাষ্প সৃষ্টি হয় এই বাষ্পুৰ বতাহেৰে সৈতে সংলগ্ন হ'লে তাত জুই জ্বলি উঠে আৰু সেই জুইক জুই চাকি এটাৰ নিচিনা হৈ বতাহত কিছু সময় লৰি লৰচৰ কৰি ফুৰে কোনো কোনো লোকে বিশ্বাস কৰে যে পুতি থোৱা ধন সোণৰ ই এক কলিকা আৰু কলিকা আৰু ৰাতি ই বাহিৰলৈ ওলাই আহে সেইবাবে মানুহে ইয়াক ধনগুলৈ বুলি কয় তাৰপিছত তিনি নম্বৰ প্ৰশ্নটো দিছে আমাক যে প্ৰতিধ্বনি কেনেকৈ হয় চমুকৈ লিখা স্বামিত্ৰ লিখিম যে আমি যেতিয়া মুকলি ঠাইত চিঞৰো আমাৰ মাতটো দূৰণিত ঠেক খাই পুনৰ ঘূৰি আহি আমাৰ কাণত সোমায় এই মাতটোৰ লগে লগে আন এটা মাতো শুনা যেন পাওঁ এনেদৰে মাত বা ধ্বনিৰ উৎপত্তি হৈ আন ঠাইত ঠেক খাই পুনৰ উভতি আহকে প্ৰতিধ্বনি বুলি কোৱা হয় তাৰপিছত চাৰি নম্বৰ প্ৰশ্নটো দিছে আমাক চাৰি নম্বৰ প্ৰশ্নটো দিছে যে কি কাৰণত বিজ্ঞান শাস্ত্ৰক জ্ঞানৰ ভঁৰাল বুলি কোৱা হয় স্বামিত্ৰ লিখিম যে উত্তৰ যে বিজ্ঞান হৈছে কোনো এটা বিষয়ৰ প্ৰণালীবদ্ধ অধ্যয়ন বিজ্ঞান চৰ্চাৰ দ্বাৰা মানুহে নানা ধৰণৰ আচুৰিত আচুৰিত কাম কৰিবলৈ সক্ষম হৈছে বিজ্ঞানৰ সহায়ত মানুহে ৰে'ল জাহাজ টেলিগ্ৰাফ ফনোগ্ৰাফ ফট ফটোগ্ৰাফ টেলিফোন গ্ৰামফোন অণবীক্ষণ দূৰবীক্ষণ বৰ্তমান ওলোৱা নানা ধৰণৰ গাড়ী মটৰ নানাবিধ ঔষধ নানা ধৰণৰ চিকিৎসা প্ৰণালী আদি আৱিষ্কাৰ আৱিষ্কাৰ কৰিছে বিজ্ঞান চিকিৎসাৰ ফলত প্ৰকৃতিত সংঘটিত হোৱা নানা ধৰণৰ পৰিঘটনাৰ কাৰণ জানিবলৈ সক্ষম হৈছে আৰু লাষ্টত লিখিবা গতিকে বিজ্ঞান শাস্ত্ৰক জ্ঞানৰ ভঁৰাল বুলি ক'ব পাৰি ইয়াৰ চৰ্চাৰ দ্বাৰা মানুহৰ জ্ঞানৰ পৰিসৰ বৃদ্ধি হয় ই কু সংস্কাৰ অন্ধবিশ্বাস আদি আঁতৰ কৰি আগবঢ়া আগবাঢ়ি যাবলৈ আৰু এখন সুস্থ সমাজ গঢ়ি তুলিবলৈ মানুহক শিক্ষা দিয়ে শিক্ষা দিয়ে ঠিক আছে এতিয়া ছয় নম্বৰৰ কোচ্চনবিলাক চাওঁ ছয় নম্বৰ প্ৰশ্ন আমাক দিছে যে প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা ছয় নম্বৰ প্ৰশ্ন ক নম্বৰটো দিছে যে কু সংস্কাৰ উদগতি পথৰ এটা বাধা চ' আমাক এইটো প্ৰসংগ দৰ্শাই সংগতি দৰ্শাই আমাক ব্যাখ্যা কৰিব কৈছে চ' আমি উত্তৰ লিখিম যে উক্ত বাক্যশাৰী আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত সত্যনাথ বৰাদেৱে লিখা প্ৰবন্ধ বস্তু বিজ্ঞান অধ্যয়নৰ পৰা উদ্ধত কৰা হৈছে তাৰপিছত লিখিবা যে মানুহে উন্নতিৰ পথত আগবাঢ়ি যাবৰ বাবে কু সংস্কাৰ অন্ধবিশ্বাস আদি মনৰ পৰা আঁতৰাই পেলাব লাগে কু সংস্কাৰে উন্নতিৰ পথত বাধাৰ সৃষ্টি কৰে বিজ্ঞানে মানুহৰ মনৰ পৰা পুৰণি পুৰণি কৰি কুসংস্কাৰ অন্ধবিশ্বাস আদি আঁতৰাই তাৰ ঠাইত বিজ্ঞানভিত্তিক চিন্তাধাৰাৰ পৰিৱৰ্তন কৰে ইয়াৰ ফলত জ্ঞানৰ পৰিধি বৃদ্ধি হয় তাৰপিছত লাষ্টত লিখিব যে সাধাৰণ মানুহে কু সংস্কাৰৰ বৰ্ষৱৰ্তী হৈ কোনো ঘটনাৰ কাৰণ নজনাকৈ তাক মানি লোৱা দেখা যায় ইয়াৰ ফলত ঘটনাবোৰৰ অন্তৰ্নিহিত কাৰণবোৰ নজনাকৈ ৰৈ যায় কিন্তু বৈজ্ঞানিক দৃষ্টিভংগীৰ সহায়ত ইয়াক ব্যাখ্যা কৰিলে নতুন নতুন দিশ পোহৰলৈ অহা দেখা যায় ই জ্ঞানৰ পৰিসৰ বৃদ্ধি কৰাৰ অৰিহণা যোগায় ছয়ৰ শ নম্বৰ প্ৰশ্নটো দিছে যে বিজ্ঞান শাস্ত্ৰ জ্ঞানৰ ভঁৰাল চাক প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰিব গৈছে গতিকে আমি উত্তৰ লিখিম যে উক্ত বাক্যশাৰী আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত সত্যনাথ বৰাদেৱে লিখা প্ৰবন্ধ বস্তু বিজ্ঞান অধ্যয়নৰ পৰা উদ্ধত কৰা হৈছে তাৰপিছত লিখিবা যে বিজ্ঞান হৈছে কোনো এটা বিষয় প্ৰণালীবদ্ধ অধ্যয়ন বিজ্ঞান শাস্ত্ৰ অধ্যয়নৰ ফলত মানুহে নানা ধৰণৰ আচৰিত কাম কৰিবলৈ সক্ষম হৈছে বিজ্ঞানৰ সহায়ত মানুহে ৰে'ল জাহাজ টেলিগ্ৰাফ ফটোগ্ৰাফ ফনোগ্ৰাফ টেলিফোন গ্ৰামফোন অণুবীক্ষণ দূৰবীক্ষণ আদি বৰ্তবীক্ষণ বৰ্তমান ওলোৱা নানা ধৰণৰ গাড়ী মটৰ নানা ধৰণৰ বা নানা বিধ ঔষধ নানা ধৰণৰ চিকিৎসা প্ৰণালী আদি আৱিষ্কাৰ কৰিছে বিজ্ঞান চৰ্চাৰ সহায়ত প্ৰকৃতিত সংঘটিত হোৱা নানা ধৰণৰ পৰিঘটনা কাৰণ পৰিঘটনাৰ কাৰণ জানিবলৈ সক্ষম হৈছে আৰু লাষ্টত লিখিবা যে গতিকে গতিকে ক'ব পাৰি যে বিজ্ঞান শাস্ত্ৰ হৈছে জ্ঞানৰ ভঁৰাল ইয়াৰ অধ্যয়নৰ দ্বাৰা মানুহে জ্ঞানৰ পৰিসৰ বৃদ্ধি হয় ই কুং সংস্কাৰ অন্ধবিশ্বাস আদি আঁতৰাই আগবাঢ়ি যাবলৈ আৰু সুস্থ এক এখন সুস্থ সমাজ গঢ়িবলৈ মানুহক শিক্ষা দিয়ে গতিকে তোমালোকে চোৱা যে চববিলাক বস্তু কিছুমান বস্তু একেধৰণৰ আহিছে গতিকে সেইকাৰণে এইটো চেপ্তাৰ খুবেই সহজ তাৰপিছত গ নম্বৰ প্ৰশ্ন গ নম্বৰ প্ৰশ্নটো দিছে আমাক স্বৰ্গ যে মানুষ্য জাতিৰ বৰ্তমান সভ্যতা কেৱল বিজ্ঞান চৰ্চাৰ ফলত বা বিজ্ঞান চৰ্চাৰ ফল স্ব আমি উত্তৰ লিখিম যে উক্ত বাক্যশেৰা আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত সত্যনাথ বৰাদেৱৰ বস্তু বিজ্ঞান অধ্যয়ন নামৰ প্ৰাৰ্থীৰ পৰা উদ্ধত কৰা হৈছে বৰ্তমান বৰ্তমান বিজ্ঞানৰ যুগ বিজ্ঞানে আমাৰ চিন্তাধাৰাৰ পৰিৱৰ্তন ঘটাই আমাৰ জ্ঞানৰ পৰিসৰ বৃদ্ধি কৰিছে মনুষ্য জাতিৰ বৰ্তমান সভ্যতা কেৱল বিজ্ঞান চৰ্চাৰ ফলতে ফলত গঢ়ি উঠিছে তাৰপিছত লিখিব যে বিজ্ঞানে মানৱ সভ্যতাৰ সকলো উপকৰণ আহৰণ কৰি মানৱ জাতিক সকলো ধৰণৰ সুখ সাধনা স্বেচ্ছদন স্বেচ্ছাদন এইটো মই পঢ়িব পৰা নাই সুখ স্বেচ্ছন্দ প্ৰদান কৰিছে সুখ স্বেচ্ছন্দ প্ৰদান কৰিছে তাৰপিছত দেখিবা যে বৰ্তমান মানৱ সভ্যতাৰ বিভিন্ন উপকৰণবোৰ হৈছে ৰেল জাহাজ টেলিগ্ৰাফ ফটোগ্ৰাফ ফনোগ্ৰাফ টেলিফোন গ্ৰামফোন অণবীক্ষণ দূৰবীক্ষণ দূৰদৰ্শন ৰেডিঅ' সম্প্ৰতি ওলোৱা বিমান নানাবিধ ঔষধ আৰু নানা ধৰণৰ চিকিৎসা প্ৰণালী আদি এইবোৰ অবিহনে বৰ্তমান মানৱ সভ্যতাৰ কল্পনা কৰিব নোৱাৰি কল্পনা কৰিব নোৱাৰি বা নোৱাৰি মানৱ সভ্যতাৰ এই উপকৰণসমূহ বিজ্ঞান চৰ্চাৰ ফলত সৃষ্টি হৈছে আৰু ভৱিষ্যতেও ন ন উপকৰণ সৃষ্টি হোৱাৰ সম্ভাৱনা দেখা দিছে আৰু ছয় লাষ্ট কুৱেশ্যন ঘ নম্বৰটো দিছে যে সকলোৰে কিঞ্চিত কিঞ্চিত তেহে এটাৰ চমুচিত স্বামুত লিখিম যে উক্ত বাক্যশাৰে আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত সত্যনাথ বৰাদেৱৰ প্ৰবন্ধ বস্তু বিজ্ঞান অধ্যয়নৰ পৰা তুলি দিয়া হৈছে বৰ্তমান বিজ্ঞানৰ যুগ বিজ্ঞানে আমাৰ চিন্তাধাৰণাৰ পৰিৱৰ্তন ঘটাই জ্ঞানৰ পৰিসৰ বৃদ্ধি কৰিছে আমাৰ চাৰিওফালে দিনে নিচাই নানা ধৰণৰ ঘটনা ঘটি আছে আমি বৈজ্ঞানিক দৃষ্টিভংগীৰে সেইবোৰ পৰ্যবেক্ষণ কৰিলে ইয়াৰ বিভিন্ন দিশ উদযাপন কৰিবলৈ পাৰিম সেইবাবে বিজ্ঞান শাস্ত্ৰৰ অধ্যয়ন আমাৰ বাবে নিতান্ত প্ৰয়োজনীয় তাৰপিছত আমাক নেক্সট দিছে সাত নম্বৰবিলাক সাত নম্বৰবিলাক কি কৈছে যে বহলাই লিখা সাত নম্বৰৰ প্ৰশ্নবিলাক দিছে যে বহলাই লিখা যে কুৱেশ্যনটো দিছে সাতৰ ক যে পাঠৰ আলমত কু সংস্কাৰৰ দৃষ্টান্ত কেইটামান উল্লেখ কৰা আৰু কি কৰিলে সমাজৰ পৰা কু সংস্কাৰবোৰ দূৰ কৰিব পাৰি লিখা ছ' আমি ইয়াৰ বাবে উত্তৰ কৰিম ছেভেনৰ ক যে উত্তৰ যে অতি প্ৰাচীন কালৰে পৰাই মানৱ সমাজত নানা ধৰণৰ কু সংস্কাৰ প্ৰচলিত আহি হৈ আহিছে এই কুসংস্কাৰবোৰে মানুহক উন্নতিৰ পথত আগুৱাই যোৱাৰ ক্ষেত্ৰত বাধা সৃষ্টি কৰে আমাৰ সমাজত প্ৰচলিত কেতবোৰ কু সংস্কাৰৰ দৃষ্টান্ত উল্লেখ কৰা হ'ল তাৰপিছত লিখিব বহুতো চহা লোকে ধন গুলৈ পেটৰ মায়া বুলি বিশ্বাস কৰে আন কিছুমানে বিশ্বাস কৰে যে পুতি থোৱা ধ সোণ ধন সোণৰ ই এক কালিকা আৰু ৰাতি ই বাহিৰলৈ ওলাই আহে সেইবাবে ইয়াক ধন গুলৈ বুলিও কোৱা হয় কিছুমানে পৃথিৱীখন হাতীৰ পিঠিত আছে বুলি বিশ্বাস কৰে আৰু সেই হাতীয়ে গা ল'ৰালে ভূমিকম্প হয় বুলি ভাবে এইবিলাক টেটবোৰ সাধাৰণ কু সংস্কাৰ দৃষ্টান্তহে ইয়াত ইয়াতকৈ অধিক গুৰুত্বৰ বিষয় মানুহৰ কু সংস্কাৰ আৰু লিখিব লাষ্টত যে এই কু সংস্কাৰবোৰ আঁতৰ কৰিবলৈ বিজ্ঞান চৰ্চাৰ অতি প্ৰয়োজন বিজ্ঞান চৰ্চা নকৰিলে সকলো বিষয়েৰে মূল তন্ত্ৰ জানিব পাৰি ই মানুহৰ মনৰ পৰা সকলো মিছা কু সংস্কাৰ আঁতৰাই মানুহৰ মনত সংস্কাৰমুক্ত কৰি তোলে পানী কাষৰীয়া ঠাই জাবৰ জন্তু জাবৰ জন্তুৰ মল মত্ৰ আদি পচা ল পচা ল থকা জেকা ঠাইৰ পৰা গধুৰ বস গধূলি সময়ত এবিধ ভাৱ বাছপোলা ই পৰিষ্কাৰ বায়ুৰ সং সংস্পলৈ আহিলে জ্বলি উঠে ইয়াক ধনগুলৈ বুলি কোৱা হয় এসময়ত চহা সমাজত ইয়াক পেটৰ আত্মা বুলি বিশ্বাস কৰা হৈছিল কিন্তু বিজ্ঞান চৰ্চাই প্ৰসাৰ লাভ কৰাতে কৰাত মানুহে ইয়াৰ মূল তত্ব জানিবলৈ সক্ষম হৈছে সাতৰশ নম্বৰ প্ৰশ্ন যে বিজ্ঞান শাস্ত্ৰ অধ্যয়নৰ এটা ঘাই বিষয় যুক্তিৰে তোমাৰ মতামত দাঙি ধৰা স্বামীত্ব লিখিম যে বিজ্ঞান হৈছে কোনো এটা বিষয়ৰ প্ৰণালীবদ্ধ অধ্যয়ন ইয়াৰ সহায়ত মানুহে নানা ধৰণৰ আচৰিত কাম কৰিবলৈ সক্ষম হৈছে বিজ্ঞানৰ সহায়ত মানুহে ৰেল জাহাজ টেলিগ্ৰাফ ফটোগ্ৰাফ ফোনগ্ৰাফ টেলিফোন গ্ৰামোফোন অনুবীক্ষণ দূৰবীক্ষণ বৰ্তমান ওলোৱা নানা ধৰণৰ বিমান নানা ধ নানাবিধ ঔষধ নানা ধৰণৰ চিকিৎসা প্ৰণালী আদি আৱিষ্কাৰ কৰিবলৈ সক্ষম হৈছে তাৰপিছত লিখিবা যে বিজ্ঞান চৰ্চাৰ সহায়ত প্ৰকৃতিত সংঘটিত হোৱা নানা ধৰণৰ পৰিঘটনাৰ কাৰণ জানিব পাৰি ঢোলত কপ মাৰিলে শব্দ উঠে হাবিত চিঞৰিলে প্ৰতিধ্বনি হয় এনেধৰণৰ দিনে ৰাতিয়ে দেখা ঘটনাবিলাকৰ কাৰণ বিজ্ঞান শাস্ত্ৰ অধ্যয়নৰ পৰা জানিব পাৰোঁ বিজ্ঞান বৈজ্ঞানিকসকলে শব্দ তত্ত্ব নিৰূপণ কৰি টেলিফোনৰ সহায়ত এই ঠাইৰ পৰা আন ঠাইলৈ যোগাযোগ কৰিবলৈ সক্ষম হৈছে ঠিক আছে তাৰপিছত এতিয়া আমি চাম আমাক খচ একশ্যন যিটো দিছে আমাক যে ভাষা অধ্যয়ন বুলি দিছে ব্যৱহাৰক ব্যৱহাৰিক বেয়া কাৰণ দিছে চ' তোমালোকে পে'জ নম্বৰ চোৱা তোমালোকৰ ছিক্সটি ছিক্সত দি আছে আঠ নম্বৰ আঠ নম্বৰ প্ৰশ্ন কি দিছে যে তলৰ শব্দকেইটাৰ পৰ্টই ভাঙি দেখুওৱা পট্টয় ভাঙি আমাক দেখাব গৈছে শব্দকেইটা দিছে যে ৰোৱনী ৰান্ধনী নাৱৰীয়া মৰমীয়াল পনীয়া জোনালী দয়ালু আৰু ধৰুৱা চোৱা আমি উত্তৰ লিখিম উত্তৰ ইয়াত দিছোঁ মই তোমালোকে চোৱা যে ৰোৱনী ৰ যক অনি তাৰপিছত বান্ধনী বান্ধ যক অনি নাৱৰীয়া নাওযোগ অয়া মৰমীয়াল মৰম যক ইয়াল তাৰপিছত পনিয়া পানী যক ইয়া জোনালী জোন যোগ আলি দয়ালু দয়া যোগ আলু ধৰুৱা ধাৰ যোগ ৱা ঠিক আছে তাৰপিছত তোমালোকে নেক্সট তোমালোকে চোৱা যে নম্বৰ যিবিলাক দিছে ন ৰচনা লিখিবলৈ দিছে চ' নয় নম্বৰবিলাক তোমালোকে চোৱা ৰচনা লিখিবলৈ দিছে আমাক চ' ৰচনাবিলাক তোমালোকে লিখিবা যে এক নম্বৰটো দিছে কি যে ক নম্বৰটো দিছে যে দৈনন্দিন জীৱনত বিজ্ঞানৰ প্ৰভাৱ গতিকে দৈনন্দিন জীৱনত বিজ্ঞানৰ প্ৰভাৱটো আমি এতিয়া ৰচনাটো চাই লওঁ দৈনন্দিন জীৱনত বিজ্ঞানৰ প্ৰভাৱ ৰচনাটো তোমালোকে চোৱা ইয়াত মই প্ৰথমত আৰম্ভণি দিছোঁ আৰম্ভণি লিখিবা স্ক্ৰীণশ্বট মাৰি লোৱা বা লিখি লওঁ ভিডিঅ'টো ৰখাই দি প'ষ্ট কৰি তাৰপিছত যে যি কৈছে যে মানুহ বিজ্ঞানৰ ওপৰত নিৰ্ভৰশীল এইটো আমি লিখিছোঁ ঠিক আছে এইখিনি লিখিবা তাৰপিছত যে আমাক দিছে এনেকৈ ষ্ট'ৰ বনাই বনাই দিছে তাৰপিছত আমাক দিছে বিজ্ঞানৰ অৱদান কি কি আছে গতিকে বিজ্ঞানৰ অৱদান লিখিব গৈছে তোমালোকে এনেকৈ লিখিবা মই লাহে লাহে স্ক্ৰল ডাউন কৰি আছোঁ তোমালোকে চোৱা ভিডিঅ'টো ৰখাই দি লিখি ল'ব পৰা বা স্ক্ৰীণশ্বট মাৰি ল'ব পৰা তাৰপিছত আমাক দিছে যে বিজ্ঞানৰ অপকাৰ বুলি দিছে চ' গতিকে বিজ্ঞানৰ অপকাৰ লিখিবা এনেদৰে এইবিলাক হৈছে বিজ্ঞানৰ অপকাৰ ঠিক আছে বিজ্ঞান বিজ্ঞানৰ ফালে আমাৰ কি কি অপকাৰ হৈছে এইটো হৈছে বিজ্ঞানৰ অপকাৰ এনেদৰে লিখিবা ঠিক আছে তাৰপিছত লাষ্টত দিবা তোমালোকৰ মন্তব্যটো দিবা তাৰপিছত লাষ্টত মন্তব্য দিব দিছে নয়ৰ খ নম্বৰটো দিছে নয়ৰ খ নম্বৰ দিছে কম্পিউটাৰ আৰু আধুনিক জীৱন চ' তোমালোকে এনেদৰে লিখিবা ৰচনাটো আৰম্ভণি লিখিবা প্ৰথমত এনেদৰে আৰম্ভণি লিখিবা ঠিক আছে এনেকৈ মই লাহে লাহে স্কুল ডাউন স্কুল ডাউন কৰি আছোঁ তোমালোকে চোৱা এনেকৈ লিখিবা যেনেকৈ আছোঁ অলপমান যদি তোমালোকে লিখিব পাৰা পৰীক্ষাত তথাপিও নম্বৰ পাব যে যেনেকৈ ছাৰে দিছে এনেকৈ যদি চেম টু চেম নি লিখোঁ নাম্বাৰ নাপাম তেনেকুৱা কথা নহয় ইয়াত যদি অলপমান মিলে বা তোমালোকে যদি নিজে বনাই লিখিব পাৰা তেনেহ'লে আৰু ভাল তোমালোকে আৰু নাম্বাৰ বেছি পাবা গতিকে ইমানলৈকে লিখিবা তোমালোকৰ যিটো আছে কম্পিউটাৰ আৰু আধুনিক জীৱন এইটো হৈ যাব তাৰপিছত যদি দিছে আমাক যিটো নয়ৰ খৰ গ নম্বৰ টু যে দূৰদৰ্শন ইয়াৰ ভাল আৰু বেয়া প্ৰভাৱ তোমালোকে স্ব ৰচনত এনেদৰে মই লাহে লাহে স্কুল আপ কৰি আছোঁ তোমালোকে চাই লোৱা স্ক্ৰীণশ্বট মাৰি লোৱা নহ'লে তোমালোকৰ কিতাপ বহীত লিখি লোৱা ঠিক আছে এনেদৰে লিখি ল'বা ইয়ালৈকে লিখিবা তাৰপিছত ইয়াৰ পৰা আকৌ ষ্টাৰ্ট কৰিবা ইয়াৰ পৰা ইয়ালৈকে পঢ়িবা ঠিক আছে ইয়ালৈকে পঢ়িবা তাৰপিছত যিটো দিছে আমাক নয়ৰ ঘৰ নম্বৰ টু যে কথাছবি আৰু সমাজত ইয়াৰ প্ৰভাৱ চ' তোমালোকে ইয়াৰ ৰচনাটো তোমালোকে এনেদৰে লিখিবা মই লাহে লাহে স্ক্ৰল আপ কৰি আছোঁ তাতে তোমালোকে স্ক্ৰীণশ্বট মাৰি ল'ব পাৰা লগতে ভিডিঅ'টো ৰখাই দিবা মাজত টিপি বা ইউটিউবৰ যিটো দুটা দট আছে তাতে ক্লিক কৰি ভিডিঅ'টো ৰখাই দি তোমালোকে লিখি ল'বা তোমালোকৰ বহীত ঠিক আছে বুজি পাইছা এনেদৰে হ'ব ৰচনাটো তাৰপিছত যিটো দিছা আমাক যে মোবাইল ফোন ইয়াৰ উপকাৰিতা আৰু অপকাৰিতা তোমালোকে চোৱা যে নয়ৰ ঘৰ নম্বৰটো চ' ইয়াৰ ৰচনাটো তোমালোকে এনেদৰে লিখিবা পৰীক্ষাত তোমালোকৰ ইয়াৰ পৰা যিকোনো এটা আহিব ঠিক আছে পাঁচটা দিয়া আছে পাঁচটাৰ ভিতৰত এটা থাকিব তোমালোকৰ পৰীক্ষাত আৰু এটা আহিলে ইয়াত থাকিব দহ নম্বৰ ঠিক আছে উপকাৰিতা গ'ল এতিয়া অপকাৰিতাটো ইনেকৈ লিখিবা হৈ যাব ন নম্বৰ চালোঁ ন নম্বৰ আমাক এটা দুটা তিনিটা চাৰিটা পাঁচটা দিছে পাঁচটাৰে আমি উত্তৰ চালোঁ এতিয়া তোমালোকক দহ নম্বৰ চল দহ নম্বৰ আমাক দিছে যে চমু টকা লিখা বুলি দিছে দহ নম্বৰ চমু টকা লিখা ক নম্বৰ দিছে আমাক দিছে ক নম্বৰ দিছে এইটো ক ঠাইত চাৰি হৈ আছে এইটো তোমালোকে ক নম্বৰ বুলি লিখি ল'ব ক নম্বৰ দিছে যে গ্ৰামো ফোন গতিকে গ্ৰাম্যফোনৰ বিষয়ে আমি লিখিম গ্ৰাম্যফোন দিছে তাৰপিছত ইণ্টাৰনেট দিছে তাৰপিছত অনুবীক্ষণ যন্ত্ৰ দিছে তাৰপিছত দিছে দূৰভাষ দিছে ঠিক আছে চ' গতিকে উল্টা পাল্টা আছে তোমালোকে চাই লোৱা ইয়াত যে চাৰি নম্বৰ চাৰি নম্বৰ ভুলকৈ দিছোঁ প্ৰথমত তোমাক ক নম্বৰ দিছে গ্ৰাম্যফোন ঘ নম্বৰ দিছে ইণ্টাৰনেট তাৰপিছত ঘ নম্বৰ দিছে দুৰভাষ আৰু ঘ নম্বৰ দিছে অনুবীক্ষণ গতিকে এই চাৰিটাই আছে তোমালোকে চাবা উল্টা পাল্টা নকৰিবা তো এতিয়া গ্ৰাম্যফোনৰ বিষয়ে চাম যে গ্ৰাম্যফোন যে গ্ৰাম্যফোন গ্ৰাম্যফোন হৈছে এবিধ যন্ত্ৰ যাৰ সহায়ত আমি পূৰ্বতে বাণী বন্ধ কৰি থোৱা সংগীত আৰু কথা পুনৰ শুনিব পাৰোঁ এই যন্ত্ৰ পোনপ্ৰথমে আমি আমেৰিকাত আৱিষ্কাৰ কৰা হৈছিল পূৰ্বতে ইয়াৰ নাম আছিল ফোনগ্ৰাফ আমেৰিকাৰ বিজ্ঞান বিজ্ঞানী টমাছ এলভা এডিচনে গ্ৰামফোন আৱিষ্কাৰ কৰিছিল দহ নম্বৰৰ কৰটো চালোঁ গ্ৰামফোন চালোঁ এতিয়া খ নম্বৰটো দিছে আমাক ইণ্টাৰনেট চ' আমি লিখিম যে বৰ্তমান সময়ত আটাইতকৈ উন্নতমানৰ সেৱা হৈছে ইণ্টাৰনেট সেৱা ইয়াৰ জৰিয়তে মানৱ জীৱনত মানৱ জীৱন অধিক দ্ৰুত দ্ৰুতগামী আৰু খৰ খৰত কিয়া খৰতকীয়া হৈছে ইণ্টাৰনেটৰ জৰিয়তে আমি দেশৰ লগতে বিদেশৰ খ সকলো খবৰ পলকতে লাভ কৰিবলৈ সক্ষম হওঁ পৃথিৱীৰ বিভিন্ন ঠাইৰ লোকৰ লগত ইয়াৰ সহায়ত যোগাযোগ কৰিব পাৰি ইয়াৰ দ্বাৰা বিভিন্ন ধৰণৰ তথ্য সংগ্ৰহ কৰিব পাৰি বৰ্তমান মানৱ জীৱনৰ অতিগ অগ্ৰগতিত ইণ্টাৰনেট এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে তাৰপিছত গড় নম্বৰটো দিছে আমাক দূৰভাস গতিকে দুৰ্ভাষৰ বিষয়ে লিখিম দুৰ্ভা দুৰ্ভাগ্য মানে কি টেলিভিছ টেলিফোন যে কুৰি শতিকাৰ বিজ্ঞানৰ এটা চমকপ্ৰথ সাফল্য হৈছে দুৰ্ভাস আৱিষ্কাৰ দুৰ্ভাস আৱিষ্কাৰ যে ওঠৰশ ছিয়াত্তৰ চনত আমেৰিকাৰ বিজ্ঞানী গ্ৰাহাম বেলে ইয়াক আৱিষ্কাৰ কৰিছিল ইয়াৰ সহায়ত ঘৰত থাকিয়ে দেশ বিদেশৰ বিভিন্ন ঠাইত থকা লোকৰ সৈতে কথা পাতিব পাৰি একেটা অঞ্চলত স্থাপন কৰা টেলিফোন এক্স জেনচনসমূহে টেলিফোনৰ কাৰ্য কাৰ্যৱলী নিয়ন্ত্ৰণ কৰে সাধাৰণতে তাঁৰ সহায়ত টেলিফোন সংযোগ ৰক্ষা কৰা হয় যদিও বৰ্তমান তাঁৰ সংযোগ ন নথকাকৈও টেলিফোন সংযোগৰ ব্যৱস্থা কৰিব পাৰি টেলিফোন এক্স এক্সচেঞ্জবিলাকৰ মাজত উপগ্ৰহটোৰ যোগেদি সংযোগ কৰা হয় তাঁৰ সংযোগ নোহোৱা টেলিফোন টেলিফোনবোৰক চেলুলাৰ ম' বা মোবাইল ফোন বুলি কোৱা হয় গতিকে মোবাইল ফোনক কি বুলি কয় চেলুলাৰ বা মোবাইল ফোন বুলি কোৱা হয় তাৰপিছত লিখিবা যে বৰ্তমান টেলিফোনেৰে যোগাযোগ কৰাৰ ক্ষেত্ৰত এছ টি ডি ছাবস্ক্ৰাইবাৰ ট্ৰাংক ডায়েল আৰু আই এছ টি ডি ইণ্টাৰনেশ্যনেল ছাবস্ক্ৰাইবাৰ ডায়েল ব্যৱস্থা থকাৰ উপৰিও বৰ্তমান স্বয়ংক্ৰিয় টেলিফোন এক্সেঞ্জৰ ব্যৱস্থা ট্ৰাংক অট'মেটিক এক্সেঞ্জ টি এ এক্স প্ৰৱৰ্তন কৰা হৈছে স্বয়ংক্ৰিয় ব্যৱস্থাত কম্পিউটাৰৰ ব্যৱহাৰ কৰা হয় তাৰপিছত আমাক দিছে যে অণুবীক্ষণ গতিকে অনুবীক্ষণটো লিখিম ঘ নম্বৰ যে হলেণ্ডৰ বিজ্ঞানী জানচেনে অনুবীক্ষণ যন্ত্ৰ আৱিষ্কাৰ কৰে এই যন্ত্ৰৰ সহায়ত চকুৰে মুনিব নোৱাৰা অতি ক্ষুদ্ৰ বস্তুকো ডাঙৰকৈ দেখা যায় চিকিৎসকসকলে ৰোগীৰ তেজ শৌচ পেচাৱ আদি ৰোগৰ বীজাণু পৰীক্ষাৰ কাৰণে অনুবীক্ষণ ব্যৱহাৰ কৰে অনণুবীক্ষণ যন্ত্ৰ ব্যৱহাৰ কৰে দহ নম্বৰৰ আমি ক খ ঘ কৰিলোঁ এতিয়া ঘ নম্বৰৰ বিলাক দিছে আমাক যে প্ৰকল্প যে এঘাৰ নম্বৰ দিছে যে তলত উল্লেখ কৰা বিষয় বস্তুক লৈ তৰ্ক প্ৰতিযোগিতা এখন পাতো তৰ্ক প্ৰতিযোগিতা আমাক পাতিব গৈছে যে বিজ্ঞান আৱিষ্কাৰ মানৱ সভ্যতাৰ অভিশাপ এইটোৰ ওপৰত তৰ্ক প্রতিযোগিতা কোনোবাই সপক্ষে লব কোনোবাই বিপক্ষে লব তেনেকৈ তৰ্ক প্ৰতিযোগিতা পতা হয় তাৰপিছত মোবাইল ফোনে যুৱ প্ৰজন্মৰ ওপৰত কুপ্ৰভাৱ পেলাইছে গতিকে কোনোবাই ক'ব নহয় কুপ্ৰভাৱ পেলোৱা নাই মোবাইল ফোনৰ দ্বাৰা মানুহে অনলাইনত পঢ়িব পাৰিছে আৰু কোনোবাই ক'ব নহয় কুপ্ৰভাৱ পেলাইছে কিয়নো মোবাইল ফোনত বেছি টাইম নষ্ট কৰে ভিডিঅ' চাই এইবিলাক চাই আননেচেচাৰী বস্তু চাই তেনেকুৱা তৰ্ক প্ৰতিযোগিতা তোমালোকে এইবিলাক ক্লাছৰুমত কৰিব লাগিব তাৰপিছত ইয়াত তোমালোকে দেখা লিখি দিছে যে শ্ৰেণীকোঠাত তর্ক প্ৰতিযোগিতা পাতি ছাত্ৰ ছাত্ৰীক অংশগ্ৰহণ কৰিবলৈ দিব বিষয়কেইটাৰ সহায় কৰিব গতিকে আৰু বিপক্ষে ক'ব লাগিব এইবিলাক হৈছে তৰ্ক প্ৰতিযোগিতা তাৰপিছত বাৰ নম্বৰ যে পাঠৰ আলমত বিজ্ঞান চৰ্চাৰ ফলত আৱিষ্কৃত সামগ্রীসমূহ তালিকাভুক্ত কৰি সেইবোৰ কোনে কেতিয়া আৱিষ্কাৰ কৰিছিল উল্লেখ কৰা চিলাক সামগ্রীৰ নাম লিখিব গৈছে আৱিষ্কাৰক বা উদ্ভাৱ উদ্ভাৱকৰ নাম লিখিব গৈছে আৰু সময় বা চন কিমান চনত এইটো উদ্ভাৱন কৰিছে চ' প্ৰথমতে আমাক দি দিছে ৰেডিঅ' ৰেডিঅ' কোনে আৱিষ্কাৰ কৰিছে মাৰ্কনিয়ে কিমান চনত ওঠৰশ নব্বৈ চনত তাৰপিছত তোমালোকে এইটো অসমীয়াত লিখিব লাগিব ওঠৰশ নব্বৈ চনত ওঠৰশ নব্বৈ চনত গতিকে চনটো তোমালোকে যদি ইংৰাজীটো দিয়া তথাপি হৈ যাব তাৰপিছত টেলিভিশ্যন কোনে আৱিষ্কাৰ কৰিছে জনগী ব্যয়াৰ্থ কিমান চনত এইটো আৱিষ্কাৰ কৰিছে সাত ছেপ্তেম্বৰ ঊনৈছশ সাতাইছ ইয়াত মই ইংৰাজীতে লিখি দিছোঁ ছেভেন ছেপ্তেম্বৰ নাইণ্টিন টুৱেণ্টি ছেভেন সাত ছেপ্তেম্বৰ ঠিক আছে তাৰপিছত ৰেল ৰেল মানে ট্ৰেইন ট্ৰেইন কোনে আৱিষ্কাৰ কৰিছে জৰ্জ ষ্টিফেনছন জৰ্জ ষ্টিফেনচন ৰেল আৱিষ্কাৰ কৰিছে কিমান চনত ন জুন সোতৰশ একাশী চনত বুজি পাইছা চ' এইখিনি আছিলে নেক্সট আৰু নাই নেক্সট ভিডিঅ'ত আমি তোমালোকৰ যিটো পাৰ্ট ছেভেন আছে এইট আছে পাৰ্ট শ্ৰী শ্ৰী শংকৰদেৱ শ্ৰী শ্ৰী শংকৰদেৱ আমি নেক্সট ভিডিঅ'ত কৰিম পাৰ্ট এইটটো চ' এইখিনি ভিডিঅ'টো কেনে পালে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব বাই বাইকিয়া